হ্যালো, গুড মর্নিং, কি খবর? আশা করছি সকলে ভালে আছে। এই জাস্ট উঠিছো, মুখখনো ধোয়া নাই এতিয়ালৈকে, বহুত দেরি হলো। আসলে মা কালি দরব খাইছিল যে ইমান টোপনি আহে, কিন্তু এটা ভোক লাগিছে কারণে উঠো বলো, কিবা এটা খাও ভাবিছো। যাবলোক দেখাও মানে কি কি করো সোনকালে বেমার পা ভাল হব। আপনাদের যদি কিবা উপায় আছে এইখানে মোক জানাব, মই সেখানেও করিম যাতে মই জলদি ভালো যাও। শুই উঠি ব্ৰাছ শ্ৰাছ কৰি প্ৰথমতে নিমখ পানীৰে গাৰ্গল কৰিছোঁ। মায়ে কৈছিলে যে নিমখ পানীৰে গাৰ্গল কৰিলে ভাল ডিঙিৰ কাৰণে, আৰু আপোনালোকে কোৱাৰ দৰে আজি খৰিচা নাখাওঁ, ডিমটো নাখাওঁ, আৰু যিমান যি পাৰোঁ কৰিছোঁ যাতে সোনকালে ভাল হৈ যাওঁ। দৰৱ খাই আছোঁ তথাপিতো অলপ এইবোৰ কেয়াৰো ল'ব লাগিব ন, যাতে আৰু সোনকালে ভাল হওঁ। পিনাট বাটার, কিউই, মই শুনিছোঁ যে কিউইটো পানী লগা চানী লগা হ'লে বহুত ভাল হয়, ভিটামিন চি আছে নেকি? অঁ শ্বিয়'ৰ নহয় দেই, ক'ৰবাত পাইছিলোঁ সেইকাৰণে অৰ্ডাৰ দি দিলোঁ। জানেনে তিনিটাতে কিবা 130 টকা লৈছোঁ, বহুত দাম এটাই খাম। সেইকাৰণে পিনাট বাটাৰ আৰু জেম মিক্স কৰি লগাম ব্ৰেডত, খাই খুব টেষ্টি লাগে। জেমটো লগালে ইমান হেল্দিয়ে নাথাকে, কিন্তু এতিয়া মই হেল্দি ইমান ভাবি থকালে মোৰ মুখত টেষ্ট লাগে যাতে। গা চা বেয়া লাগি থাকিলে আচলতে কিবা ৰান্ধি মেলি খাবলৈ ধৈৰ্য নাথাকে, সেইকাৰণে পিনাট বাটাৰ আৰু জেম লগাই ব্ৰেডত খাই দিছোঁ। খাবলৈ পিছে টেষ্টি আছিল, ভাবিছোঁ আজিৰ পৰা ৰাতিপুৱা এনেকৈয়ে খাম আৰু। আৰু কিউইটো বৰ টেঙা আছিল পিছে, তথাপিতো খাইছোঁ যাতে সোনকালে ভাল হৈ যাওঁ। এতিয়া মই ব্ৰেকফাষ্ট কৰোঁ, লগ পাইছোঁ ইয়াৰ পাছত। হেল্ল', ভিডিঅ'টো দেখি গম পাইছেই চাগে আবেলি হ'ল, ছোৱালীখিনিয়ে বৰ দিগদাৰ কৰিছে পায়। নাজানো দৰৱ খালে ইমান টোপনি আহে ন, মানে কিবা নিচা নিচিনাই হৈ যায় নেকি। ইমান হৈছোঁ তথাপিতো টোপনি ধৰি আছে। বুজিছে, ভালে হৈছে, কয় ন যিমান হোৱে সিমান সোনকালে ৰিকভাৰ হয় বডিটো। সেইকাৰণে এতিয়াও মই ভোক লগাতহে উঠিছোঁ আৰু মই 50-50 খাই আছোঁ। কিয় নিমখীয়া বস্তু খাব মন গৈছে, আৰু ভাবিছোঁ ৰাতিলৈ ৰুটিকে অৰ্ডাৰ কৰি দিওঁ কাৰণ ভাত চাত খাবলৈ মন নাই। ৰেডি মোৰ ডিনাৰ। দুপৰীয়া শুই দিয়াৰ কাৰণে আচলতে মানুহজনী অলপ এক্টিভ হৈ গ'লোঁ, আৰু সেইবাবে ৰাতি চব্জিটো বনাব পাৰিলোঁ। খাই বৈ মই বোলো ষ্টিমটো লৈলোঁ আৰু মালিচ কৰিবলৈ মিঠাতেলত এই নহৰু দি গৰম কৰি লৈছোঁ। কয় ন জ্বৰ চৰ নুঠে যদি ভৰিত ওলোৱা মালিচ কৰা হয়। আৰু ষ্টিমটো আচলতে মাক দেখিছিলোঁ কৰোণা টাইমত লোৱা, বেমাৰ নপৰিবলৈ মায়ে সদায় ৰাতি এতিয়াও ষ্টিম লয়, মোকো কৈ থৈছে যে পানী লগাৰ পৰা সোনকালে ভাল হ'বলৈ ষ্টিমটো ল'বা। সেইকাৰণে এইটো লৈ মেলি বোলো এতিয়া তেলখিনি দি ভৰিটো তলোৱাটো মালিচ কৰিলোঁ। আৰু কয় ভৰি তলোৱাত যদি নহৰু বা পিঁয়াজ লগাই থয় ন, বেমাৰটো শুহি লয়, সেইকাৰণে এই নহৰু ফুটা এটা মোজাযোৰৰ ভিতৰতে ভৰাই দিছোঁ আৰু নাকতো অলপ তেল দি দিছোঁ যাতে নাকটো খুলি যায়। ঠিক আছে, এতিয়া মই দৰৱটো খাই লওঁ, এইটো নাখালে কেনেকৈ ভাল পাম ন। এতিয়া মুঠতে জল্দা জল্দি শুব লাগে কাৰণ ৰাতিপুৱা অফিচ আছে আৰু দুদিনৰ পাছত কাম কৰিম, চ' টোপনিটো পূৰ হ'লেহে হ'ব। গুড নাইট, আজিৰ ব্লগটো এইখিনিতে শেষ কৰিছোঁ। আশা কৰিলোঁ চাই ভাল লাগিল, যোনে যোনে অকলে আছে তেওঁলোকে গম পাব কি কি কৰিব লাগে, আৰু যদি আপোনালোকে এক্সট্ৰা কিবা কৰি আছে সেইখিনি মোক জনাব, মই কাইলৈ ট্ৰাই কৰিম। কাইলৈ পিছে মোৰ কাম আছে, ৱৰ্ক ফ্ৰম হোমেই কৰিম ঘৰৰ পৰা। সেয়াই আৰু, সোনকালে যাতে ভাল হৈ যাওঁ তাৰে আশীৰ্বাদ কৰিব। লগ পাই আছে নেক্সট ভিডিঅ'ত, আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আকৌ লগ পাম, বাই বাই, গুড নাইট।